আজি কেবিনেটে আমি 259 কোটি টকা মঞ্জুৰ কৰিছো, যাৰ জৰিয়তে এইবাৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত যিসকলে 60 নম্বৰত ছোৱালীয়ে পাছ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে একোখনকৈ স্কুটি লাভ কৰিব, আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাতে যিসকলে 75% লৰাই নম্বৰ পাইছিলে তেওঁলোকেও এখন স্কুটি লাভ কৰিব। এই স্কুটি নৱেম্বৰ মাহৰ শেষৰ ফালে আৰু ডিচেম্বৰ মাহত বিতৰণ কৰা হ'ব। নিবিদা অনুসৰি হিরো কোম্পানীৰ স্কুটি আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই বছৰ লাভ কৰিব। আমি আমাৰ গৰ্মেণ্ট স্কুলত যিসকলে ক্লাছ 7ৰ পৰা দ্বাদশমান শ্ৰেণীলৈকে পঢ়িব তেওঁলোকৰ বাবে আমি মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত 5% ছিট আমি ৰিজাৰ্ভেশ্যন কৰাৰ সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ এজন যদি কামৰূপ একাডেমী কটন কলেজে টিচি স্কুলত যদি 7ৰ পৰা 10লৈকে পঢ়ে আৰু তেওঁ যদি ছেবাত পঢ়ে, এই আমি CBSE বোৰ্ডত পঢ়িলে নহ'ব, যদি ছেবাত পঢ়ে আৰু পৰৱৰ্তী সময়ত যদি হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলত পঢ়ে তেতিয়াহ'লে তেওঁলোকক আমি 5% মেডিকেল আৰু ইঞ্জিনিয়াৰিং ছিটত আমি সংৰক্ষণৰ সুবিধা দিম। মই ভাবোঁ যে এই সিদ্ধান্তই অসমৰ চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ প্ৰতি আমাৰ ল'ৰা ছোৱালীক আকৰ্ষণ কৰিব আৰু চৰকাৰী শিক্ষানুষ্ঠানত পঢ়া বিশেষকৈ দৰিদ্ৰ লোকসকল পঢ়ে তেওঁলোকৰ বাবে ই এক ক'ব গ'লে এক যথেষ্ট সকাহ কঢ়িয়াই আনিব। আজি কেবিনেটে আমি 259 কোটি টকা মঞ্জুৰ কৰিছো, যাৰ জৰিয়তে এইবাৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত যিসকলে 60 নম্বৰত ছোৱালীয়ে পাছ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে একোখনকৈ স্কুটি লাভ কৰিব, আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাতে যিসকলে 75% লৰাই নম্বৰ পাইছিলে তেওঁলোকেও এখন স্কুটি লাভ কৰিব। এই স্কুটি নৱেম্বৰ মাহৰ শেষৰ ফালে আৰু ডিচেম্বৰ মাহত বিতৰণ কৰা হ'ব। নিবিদা অনুসৰি হিরো কোম্পানীৰ স্কুটি আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই বছৰ লাভ কৰিব। আমি আমাৰ গৰ্মেণ্ট স্কুলত যিসকলে ক্লাছ 7ৰ পৰা দ্বাদশমান শ্ৰেণীলৈকে পঢ়িব তেওঁলোকৰ বাবে আমি মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত 5% ছিট আমি ৰিজাৰ্ভেশ্যন কৰাৰ সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ এজন যদি কামৰূপ একাডেমী কটন কলেজে টিচি স্কুলত যদি 7ৰ পৰা 10লৈকে পঢ়ে আৰু তেওঁ যদি ছেবাত পঢ়ে, এই আমি CBSE বোৰ্ডত পঢ়িলে নহ'ব, যদি ছেবাত পঢ়ে আৰু পৰৱৰ্তী সময়ত যদি হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলত পঢ়ে তেতিয়াহ'লে তেওঁলোকক আমি 5% মেডিকেল আৰু ইঞ্জিনিয়াৰিং ছিটত আমি সংৰক্ষণৰ সুবিধা দিম। মই ভাবোঁ যে এই সিদ্ধান্তই অসমৰ চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ প্ৰতি আমাৰ ল'ৰা ছোৱালীক আকৰ্ষণ কৰিব আৰু চৰকাৰী শিক্ষানুষ্ঠানত পঢ়া বিশেষকৈ দৰিদ্ৰ লোকসকল পঢ়ে তেওঁলোকৰ বাবে ই এক ক'ব গ'লে এক যথেষ্ট সকাহ কঢ়িয়াই আনিব।